আপোনালোক সকলোকে অন্য এটা ভিডিওলৈ আদৰণি জনাই আজি ভিডিওটো আৰম্ভ কৰিছো। আৰু আজি দেওবাৰ আৰু আমি এতিয়া 9টা বজাত অলপমান ওলাই আহিছো। এয়া ডাঙৰ ছোৱালী আৰু এয়া সৰু ছোৱালী, বৰষুণ দি আছে, বৰষুণতো ওলাই আহিব লগা হৈছে। ছোৱালী ডান্স স্কুল নহয় ঘৰতে শিকায় আৰু তাত যাবৰ বাবে ওলাই আহিছো। গতিকে এদিনেই হয় সপ্তাহত, সেইবাবে বৰষুণ হ'লেও লৈ আহিছো। টমটমখন পালো আৰু মই আৰু ছোৱালী উঠি পেলাই বহিছোঁ। বেছি দূৰ নহয়, 1.5 কিলোমিটাৰমান হ'ব। আৰু এয়া ৰাস্তাতে এগৰাকী বাইদেউ পালোঁ, বাইদেউগৰাকী চিনাকিয়ে ওলাল আৰু এইটো এই ছোৱালীজনী 5 মাহৰ। আৰু এয়া ঘৰ পালোঁ, পূজা এয়া সোমাব ধৰিছে, 11:30 বাজিলে আৰু এয়া আহি ঘৰ পালোহি। কিন্তু ঘৰত এয়া তলা বন্ধ, দেউতাক বজাৰলৈ গ'ল আৰু ফোন কৰিছিলে আহিব এতিয়া। আৰু এয়া দুইজনী ছোৱালী বাহিৰতে বহি আছে, বহুত দেৰি হৈ যায় গ'লে, কিন্তু নিমখটো লাগিবই। আৰু এতিয়া আহিছে এয়া চিলিণ্ডাৰ ল'ব লাগে, চেক কৰি দিছেনে? চিলিণ্ডাৰ খালী আছিলে আৰু এয়া আহিলে যেতিয়া আৰু চিন্তা নাই, এটা ষ্টকত থাকিলে। আৰু এইফালে এয়া পাকঘৰত আহি পেলাই মই এয়া আমাৰ আজি চিকেন আনিছিলে, তাৰপিছত এয়া অকণমান বেলেগ ধৰণে বনাম বুলি ভাবিছোঁ। নিমখ আৰু হালধি দিছোঁ, ভালদৰে প্ৰথমতে ধুই লৈছোঁ। আৰু দৈ আনিছিলে, দৈখিনি ইমান ধুনীয়া, টেঙাই নাই, গৰু গাখীৰৰ দৈ, টেঙা দৈ বাৰু, কিন্তু টেঙা একেবাৰে নাই, নতুনকৈ বহাইছে চাগৈ। আৰু একে ক্ৰীমৰ নিচিনা, চাওকচোন কিমান ধুনীয়া হৈ আছে। এচামুচ খাই চাইছোঁ যে টেঙা নাই, তেতিয়া ভাবিছোঁ আজি চিকেন দৈ দিয়ে বনাওঁ। তাৰপিছত এয়া 3-4 চামুচমান হ'ব সৰু চামুচৰে, ডাঙৰ চামুচৰে চাগৈ 2 চামুচমান হ'ব। ইমানখিনি দি দিলোঁ, যেতিয়া টেঙা নাই অকণমান বেছিকৈ দিলোঁ, এটা অসুবিধা নাই। আৰু ভালদৰে সানি পেলাই এতিয়া ঢাকনি এখন দি পেলাই 1/2 ঘণ্টামান থৈ দিওঁ। আৰু আহি এয়া প্ৰথমে ভাত বহাই দিছোঁ, কোনো প্ৰথমতে খোৱা বোৱাখিনি বনাই লওঁ, কাৰণ দেওবাৰক খোৱা যেতিয়া। আৰু এইফালে এয়া মোৰ কেৰেলা হৈ গৈছে, তাৰপিছত বাকী কাম আছে, বহুতখিনি কাম আছে, কাৰণ ৰাতিপুৱা লৰালৰিকৈ ওলাই যোৱা হয়। আৰু এয়া মোৰ দালি হৈ গৈছে, দালিখন দেউতাকে ৰাতিপুৱা বহাই দিলে, সেইকাৰণে অকণমান সুবিধা হৈ থাকিল। আৰু এয়া ভাত আমি চচত বনাওঁ, মাৰটো পেলাই পেলাই খাওঁ, তেতিয়া শৰীৰৰ কাৰণে ভাল। আৰু আমাৰ যেতিয়া চাউলটো কিনা, সেইবাবে মাৰ পেলাই খোৱাই বেছি ভাল। আৰু এইফালে এয়া ভাতকেৰেলা হৈছে, আৰু কাঢ়িম এতিয়া ভাতকেৰেলা ভাজিছোঁ। ভাতকেৰেলা খাবলৈ ভাল লাগে এনেকৈ। চাওক আমাৰ ছোৱালীয়ে কাম কৰিছে, মই এইডাল নমাই থৈছিলোঁ ধুবলৈ, বোলো ধুই দিম আজি দেওবাৰ। আৰু তাইয়ে প্ৰিয়া আৰু এতিয়া একাপ চাহ খাবলৈ মন গৈছে, আৰু এয়া বনাইছোঁ চাহ। এজন আলহীও আহিছে, বোলো আলহীৰ লগতে আমিও খাই লওঁ, কাৰণ চাহকাপ খালে তেতিয়া লাহে লাহে ভাতকেইটা হ'লেও ইমান ভোক নালাগে, আৰু কিবা এটা খাই লওঁ। আলহী মানে ঘৰত মিটাৰ লগাব আহিছে, যিটো প্ৰিপেইড মিটাৰ এতিয়া সকলোৱে লগাই আছে। আৰু মই ভিডিঅ' কৰি ৰাখিছোঁ কেনেকৈ কি হয়, মই পিছত আপোনালোকক ভিডিঅ'টো দিম। ইয়াৰ পিছৰ ভিডিঅ'টোত আপোনালোকে সকলোৱে চাব, কাৰণে এয়া চাহ কৰিছোঁ। আৰু দেউতাকৰ কাৰণে পিঠা আছিলে, পিঠা পনা মই কিবা নহয় কিবা বনাই থাকোঁ দেই, মোৰ ঘৰত পিঠা পনা লাৰু কিবা নহয় কিবা পাবই। আৰু এই পিঠা দি পেলাই এনেকৈ চাহ দিওঁ। আৰু এয়া 1টা বাজিব, আৰু এয়া নিমখ দিছোঁ, হালধি দিছোঁ, প্ৰথমতে মাছখিনি বনাই লওঁ, তাৰপিছত মাংসখিনি বনাম। আৰু আজি চাবচোন মই কেনেকৈ চৰ্টকৈ বনাই থওঁ আজি, কাৰণ সময় নহ'লে বহুত বেছি হৈ যাব, সি বহুত মাছ মাংস খোৱা নাই, কাইলৈ সোমবাৰে মঙলবাৰে আমাক খোৱা নহয়। আৰু এয়া ছোৱালী চাওক, দেখিছে ছোৱালী কি কাণ্ড, গোটেই খেতি আছে। টাইমতে থাকিবলৈ নিদিলে নহ'লে আমনি কৰিব, গতিকে টাইমতে থাকক তাই, আৰু আমি আমাৰ কাম কৰি থাকোঁ। হৈ গ'ল মাছখিনি খনা, আৰু এইফালে এয়া কেৰাহী তেল বহাই দিছোঁ, অকণমান খেলি মেলি হৈ আছে, পাকঘৰটো ঠিক কৰিব লাগিব বনাই কৰি পেলাই। ৰাতিপুৱা দালিখিনি বহুত বনাই থ'লে, সেইবাবে ভাবিলোঁ মধু ফুলেং দি পেলাই জোলখন বনাওঁ, কিন্তু মধু ফুলেং জংঘল হৈ আছে আনিবলৈ, আৰু বৰষুণো পৰি কিবা হৈ আছে, সেইকাৰণে নগ'লোঁ।
আৰু এতিয়া আলু দিছোঁ। আলু প্ৰথমতে নহৰু পিঁয়াজ গোটেইখিনি দি পেলাই আলুখিনি দি পেলাই ভালদৰে ভাজি পেলাই মই দালিয়ে দি দিলোঁ অলপমান। দালি আছিলে আৰু বেলেগকৈ জোল হেৰি কৰা নাই। আৰু এতিয়া মই এয়া মাছ দি দিছোঁ। আৰু মাছ দি পেলাই এয়া হোৱাৰ অলপ আগত নেমু চেপি দিম। অকণমান নহৰু আৰু পিঁয়াজ বেছিকৈ দিছিলোঁ আৰু জলকীয়া দিছোঁ এটা। এনেদৰে চিম্পুলকৈ বনাই থ'লোঁ। আৰু এতিয়া এয়া নেমুখিনি দি দিম। টেঙা জোল বনালোঁ, ইয়াত কোনো মছলা ব্যৱহাৰ কৰা নাই। আৰু এয়া বেলেগ এক্সট্ৰা পানীও দিয়া নাই দেই, দালিয়ে দি দিছোঁ মই, কাৰণ দালিখিনি নহ'লে বহুত থাকি যাব আৰু কাইলৈ পৰহিলৈ যেতিয়া আমাৰ খোৱা নহয় তেতিয়া বেয়া হৈ যাব। কাৰণ সোমবাৰ মঙলবাৰে আমাৰ নিৰামিষ খোৱা হয়, সেইবাবে আজি এয়া আজিয়ে শেষ কৰিব লাগিব। আৰু তাৰপিছত কেৰাহীটো ধুই পেলাই সেই কেৰাহীটোৱে মই এয়া তেল সৰিয়হ তেল দি পেলাই এয়া পিঁয়াজ নহৰু নহৰু মই থেতেলিয়াই দিছোঁ, অলপমান সৰহকৈ দিছোঁ আৰু পিঁয়াজ দিছোঁ আৰু এয়া অলপমান এচামুচমান আদা দিলোঁ। মই এটা হাতত কেমেৰাটো ধৰি থকাৰ বাবে অলপমান লৰি আছে। আৰু দুটা তেজপাত দিলোঁ। তেজপাত দি পেলাই এতিয়া অকণমান লৰাই ল'ম। মাংস মাছ সৰিয়হ তেলতে বনালে খাবলৈ বেছি সোৱাদ লগা হয়। আৰু বাকী পিঁয়াজখিনিও দি দিলোঁ। দি পেলাই এতিয়া অকণমান সময় যেতিয়ালৈকে ইয়াৰ কেঁচা গোন্ধটো নাযায় আৰু অকণমান বাদামী কালাৰ নহয় তেতিয়ালৈকে ভাজি থাকিম, একেবাৰে পুৰি যাবলৈ নিদিওঁ। আৰু এয়া প্ৰায় হৈ গৈছে আৰু দিব পৰা হৈ গৈছে। এনেকুৱা সময়তে মই এতিয়া মাংসখিনি যোগ কৰিম। আৰু এইফালে মেৰিনেট কৰা মাংসখিনি প্ৰায় আধা ঘণ্টাৰ বেছিয়ে হৈ গ'ল। আৰু এয়া চাওক ধুনীয়াকৈ মেৰিনেট হৈ আছে। মই ইয়াত মছলা দিয়া নাছিলোঁ। আৰু এয়া সৰু চামুচৰে আধা চামুচ জলকীয়া গুড়া দি দিলোঁ মই, দি পেলাই লৰাই দিলোঁ। আৰু এতিয়া মাংসখিনি চেপি চেপি দি দিম মই ৰসটো। এতিয়া দৈখিনিৰ ৰস যিখিনি ওলাইছে সেইখিনি এতিয়া নিদিওঁ মই। আৰু এইফালে ছোৱালীক কিবা এটা খাবলৈ দিছিলোঁ, তাইও খাই শেষ কৰিলে। আৰু এয়া অলপমান চিকেন মছলা দিছোঁ। চিকেনত চিকেন মছলা দিলে খাবলৈ ভাল লাগে, ভাল পাওঁ আমি, সেইবাবে ব্যৱহাৰ কৰিলোঁ অলপমান চিকেন মছলা, প্ৰায় এচামুচমান হ'ব। মই ইমান জিখি মাখি মানে খানা বনাওঁতে দিয়া নহয়, অনুমানিকে দিয়া হয়। কিন্তু কেতিয়াবা ৰেচিপি ভিডিঅ' আকাৰত বনালে তেতিয়া দিয়া হয়। আৰু এইফালে মোৰ এয়া আলহী আহিছে, পাকঘৰৰ ওচৰতে আছে আলহী আহিলে। চিকেন মছলা আৰু জিৰা গুড়া দিছিলোঁ মই দেই, দুইটা মছলা দিছিলোঁ কিন্তু দেখুৱাই হ'লনে নাই। আৰু এয়া ভজা হৈছে। আৰু এই সময়তে মই অকণমান গেছটো মিডিয়াম কৰি পেলাই কমাই ল'লোঁ। দৈ যিখিনি দৈ আছিলে বাতিটো মাংস মেৰিনেট কৰা সেই দৈখিনি দি দিলোঁ। আৰু এয়া আলহী কথা পাতি আছে, মই অকণমান কথা পাতি লওঁ। আৰু এয়া এফালে মোৰ মাংস হৈ গ'ল। হোৱাৰ আগত অলপমান গৰম মছলা ব্যৱহাৰ কৰিছোঁ আৰু মই দুটা জলকীয়া ব্যৱহাৰ কৰিছোঁ, দুটা কেঁচা জলকীয়া কাটি দিছিলোঁ। এয়া ভাতকেইটা খাই পেলাই এয়া বাছ কৰি আছোঁ। মাছ মাংস খালে দাঁত ব্ৰাছ নকৰিলে ভাল নালাগে, বাছ কৰি দিছোঁ। আৰু এতিয়া এয়া কাটি আছোঁ আলু। আলহী আহিব, আবেলি 5টা বাজিলে, সেইকাৰণে বোলো ভাজিটো কাটি থওঁ, কাৰণ গা ধুই চাকিও দিব লাগিব, সন্ধিয়া হ'ব এতিয়া, বোলো অকণমান ফ্ৰাই হ'ব। আৰু আটা লুচি বনাবৰ কাৰণে মাৰি ৰাখিছোঁ আৰু আলুখিনি কাটি লওঁ, তাৰপিছত গা ধুই চাকি দি লওঁ। কাইলৈ 19 তাৰিখ, ডাঙৰ ছোৱালীৰ টেষ্ট আছে কাইলৈ পৰা, আৰু সৰুজনী শুই আছে এতিয়া, সেইকাৰণে ঘৰটো ঠাণ্ডা আৰু পৰিপাটি হৈও আছে। আৰু আলহীও গ'ল। আৰু এফালে এতিয়া আপোনালোকক মই দেখুৱাম ৰ'ব, ফুল এজোপা এয়া মই এনেকৈয়ে থৈছোঁ ওখ এই টুলখনত, কাৰণ ছোৱালীয়ে এইখনত ঢুকি নাপায়, সেইবাবে এজোপা মানি প্লেণ্ট থৈছোঁ। আৰু এজোপা স্নেক প্লেণ্ট, এডাল স্নেক প্লেণ্ট বুলি কয়। আৰু এইজোপা পানীতে এনেকৈ গজাব পাৰি, পানীত থ'লে ধুনীয়াকৈ গাছ আহে। এনেকুৱা অকণমান পাত এটা যদি ইমান টুকুৰ যদি কাটি আনে তেতিয়া আনি পেলাই যদি পানীত থৈ দিয়া হয় ধুনীয়াকৈ গাছ আহে। যি মানে মোৰ ঘৰত আছে জোপা সৰু বিধৰ, সেইটো মই ইমান সৰু এনেকৈ পাত আনি পেলাই তেনেকৈয়ে কৰা কাটি পেলাই, কিন্তু এইডাল এই মোৰ ওচৰৰ ঘৰৰ পৰা দিছে আৰু এইডাল অকণমান দীঘলকৈ দিছে আৰু এইডাল, এয়া সোনকালে আহিব এইডালত।
तक इनडोर आउटडोर दूटा पद्धति रखे पारि पानी तो थो पारि माटी तो लगभग पारि तो निजर लगत तथा माटी जी लगवा है तेज़ धुनिया जोपा है पानी इन नाबाढ़े और मैं माटित लगाम भरते राखीम सगे अपनालको देखा अपनालोर जो कार लगे मन करके अकटिंग कटि आनी पानी भिजा थे हम पानी तो एसप्ता दस दिन मूरत चेन्ज कर दी लगे सोकाले धुनिया गाज आई जाए लगभग भल है टो एने पानी लग पे डायरेक्टे कि अलग अलग पानी दी थक लगे जाते टबर नमी नमी जी पानी माटि नमी सीट नमनिया तो थके माटि जी मानने सेमेका हेरी थे एक बार शुक्र पे जब फाटि जाए मैं माटि तो चाहूँ माटि तो है एक बार पानी से थोड़ा पानी धो लग तब लगे बतर भल हम और इतना मैं पुरी भाजी खा आसो सबे खाले आलोही खाए गोल पूजाओ खाले देवताको खाए ऊला गोल और मैं शेष इतना कथा बतरा ना पूरा खाए आसो काम करते केचुआ थका मानु भूख लगे नहने पूरा खा लैसो खा लार बेलेग काम पीछे आगते खुआ तो आगत और यार पिया इतना शुरू उठिले और इतना आम खाम न पिया मिठाई मिठाई खाना खाना मिठाई आम पिया मिठाई खाने रसगोल्ला खा भल पाए रसगोल्ला खाने भल पाए रसगोल्ला खा पिया काजू बर्फी रसगोल्ला खा भल पाए न और पूजा भल पाए लालमोहन सबरे बेलेग बेलेग रसगोल्ला खा दिया दिया मिठाई खाम और मिठाई खा आज ब्लग तो इतने शेष करीडियो अति साल अपना पाई आपे भिडिओ भल पाए मोर भिडिओ सको विचार तेहले गीताश्री किचन ब्लग चेनेल तो सबसक्राइब कर बेल तो अन करपहर थैंक फॉर वाचिंग माय वीडियो बाय बाय।